মৰ্নিং, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৱে ভাল। মোৰো ভালেই বাৰু আপোনালোকৰ দৰে। আজি হৈছে 17 অক্টোবৰ, আজি মোৰ ৰিং চেৰিমনি। মই এতিয়া গা পা ধুই আজৰি হৈ গ'লোঁ, এতিয়া মেকআপ কৰিবলৈ বা আহিব, দেখাই যাম আপোনালোকক। আৰু ভয়ো লাগি আছে অকণ অকণ, আৰু ঘৰত সকলোৱে কামে কামে লাগি আছে। আৰু ভিডিঅ' কৰিব কৈ থৈছোঁ যাক তাক, যদি কৰে আপোনালোকক দেখাম সকলোখিনি, চাই যাব ভিডিঅ'টো একদম শেষলৈকে। এতিয়া ৰেডি হ'বলৈ মই ৰুমলৈ আহি গ'লোঁ আৰু বাও আহি পালেহি। তেওঁ মোক মেকআপ কৰাই আছে, মোক আচমা বায়ে মেকআপ কৰাইছে। তেওঁ ইনষ্টাগ্ৰামত নাজ আচমা বুলি আছে, কাৰোবাক দৰকাৰ হ'লে কণ্টেক্ট কৰিব পাৰে। এতিয়া মই ৰেডি হৈ লওঁ, তাৰপাছত আকৌ লগ পাই আছোঁ। এতিয়া ওলাই ৰেডি হৈ গ'লোঁ মই, আৰু বৌ খুৰীহঁতে মোক বাহিৰত বহাবলৈ লৈ গৈছে। আমা বাহঁতক তামোল দিয়াও হ'ল, সেইটো টাইমত অলপ চব ইম'চনেল হৈ গৈছিলে, ভিডিঅ' কৰিব নহ'ল। এতিয়া পেণ্ডেলৰ তললৈ আহি গ'লোঁ বহিবলৈ, আৰু এয়া হৈছে মোৰ ফাইনেল লুক। মোক কেনেকুৱা লাগিছে জনাব দেই কমেণ্ট কৰি। হ'ব, তোমাক নাই তোলা নে হাঁহোতে, বেয়াকৈ হাঁহোতে নাই তোলা, ভালকৈ হাঁহোতে, অঁ এতিয়া ভালকৈ হাঁহ, এতিয়া চাবলৈ চা। এতিয়া আহি বহিলোহি আৰু জোৰণো আহি পাবহি হৈছেহি, ফোন কৰিছিলে। এইফালে লগৰবিলাকো আহি গ'ল, বহি আছে চব। এতিয়া জোৰণ আহি আমাৰ ঘৰৰ পদূলিমুখ পালেহি, এয়া গাড়ীবিলাক আহি আছে আৰু আমাৰ পদূলিটো অলপ দীঘল, সেইবাবে অলপ খোজকাঢ়ি আহিবলগীয়া হ'ল। আলহী আহি ঘৰ পালেহি আৰু সকলোকে বহিব দিয়া হৈছে। এইফালে দৰাও আহি বহিলেহি, চৰবত দিছে খাবলৈ সকলোকে, তাৰপিছত চাহ দিয়া হ'ল। চাহ খাওঁতে ভিডিঅ' কৰা নহ'ল বাবে দেখুৱাব নোৱাৰিলোঁ। পিন্ধোৱা নিয়মৰ সময় হৈ গ'ল, বাহিৰত কথা বতৰা পতা হৈ গ'ল, চাহ তাহ খাই ল'লে সকলোৱে। এতিয়া মাহীয়ে মোক চূৰ্ণীখন দি দিছে মূৰত, এই সময়কণ সঁচাকৈ বহুত দুখ লাগে, মানে বুজাব নোৱাৰি আৰু, প্ৰত্যেকজনী ছোৱালীয়ে বুজি পায় কেনেকুৱা লাগে। এতিয়া মোক আম্মাই আঙুঠি পিন্ধাব, মানে শাহু আম্মাই পিন্ধালে। বিসমিল্লাহির রহমানির রহিম।
দুজনে আঙুঠি এক্সচেঞ্জ কৰিম। তাৰপিছত আতিকে আঁঠুকাঢ়ি ৰোজ দিব মোক, চাই যাব ভিডিঅ'টো। আৰু মই আঁঠুকাঢ়িব মনা কৰিছিলোঁ, তেওঁলোকৰ ফেমিলি মানুহবিলাকে তেনেকৈ দিব ক'লে। এনেকে সকলোৰে আগত ৰোজ দি প্ৰপোজ কৰিব বুলি ভবা নাছিলোঁ মই, সেইকাৰণে লাজো লাগিছিল মোৰ। কামুৰিছে এতিয়া তামোল দিয়া পৰ্ব আৰু ফটো ছেশ্যন হৈছিলে, চাই যাওক তেন্তে ভিডিঅ'বোৰ।
হৈছে আলহী যোৱা পিছত সবৰে ভাগৰ লাগিছে সব বহিছে কথা পাতিছে আৰু এফালে লৰাবিলাকেও চকীবোৰ জাপি আছে সবেই কামৰ কামে লাগি আছে আৰু আৰু এবোৰ হ'ল তেওঁলোকৰ ঘৰৰ পৰা অনা মিঠাই কেকৰ ভিডিঅ' কৰিব নহ'ল কেকটোৰ ফটো এখন লগাই দিম বাৰু আৰু যিবিলাক আলহী যাবগৈ এতিয়া তেওঁলোকলৈ আমি জানে মিঠাই বান্ধি আছে তাকো দেখাই দিছোঁ অকণমান এতিয়া এইফালে সবেই গিফ্টবিলাক খুলি চাই আছে কি কি পালোঁ বেলেগ এটা ভিডিঅ'ত শ্বেয়াৰ কৰিম আপোনালোকৰ লগত আলহীবোৰ যাব ওলাইছে খুৰী কিবা এটা কৈ দিয়ক কি কওঁ তোৰ ধুনীয়া দেখাইছে আপোনালোকক বহুত অপেক্ষা কৰাৰ পিছত ফাইনেলি আজি জোৰোণৰ ভিডিঅ' দিলোঁ চাই কেনেকুৱা পালে জনাব কমেণ্ট কৰি আৰু মাজে মাজে বহুত থাকি গ'ল ভিডিঅ' কৰিবলৈ যিমানখিনি মোৰ ওচৰত আছিলে আপোনালোকক শ্বেয়াৰ কৰিলোঁ ভাইটি এটাই কৰি দিছিলে মোক আৰু তেওঁলোকে জোৰোণত দিয়া গিফ্টবিলাক আৰু তামোল দিওঁতে পোৱা গিফ্টবিলাক আন এটা ভিডিঅ'ত দেখাম আপোনালোকক আজিলৈ এইটো ভিডিঅ' ইয়াতে শেষ কৰি দিছোঁ চাই কেনেকুৱা পালে জনাব আৰু যদি ভাল লাগিল তেন্তে লাইক কৰি দিব আৰু যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰত থকা বেল আইকনটো ক্লিক কৰি থ'ব যাতে মই ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাই থাকে তেন্তে আজিলৈ বাই বাই।